বৰফ পৰা হয়তো আপুনি দেখিছে, বৰফ গলি পানী হোৱা হয়তো নিশ্চয় দেখিছে, কিন্তু উতলা গৰম পানীৰ পৰা তৎক্ষণাত বৰফলৈ পৰিণত হোৱা দেখিছেনে? তেন্তে চাওক এই দৃশ্য। সামাজিক মাধ্যমত ভাইৰেল ভিডিঅ'। আপুনি হয়তো বৰফ পৰা নিশ্চয় দেখিছে, কিন্তু আমি আজি দেখুৱাম আন এক দৃশ্য, যি দৃশ্য এতিয়া ভাইৰেল হৈছে সামাজিক মাধ্যমত। এজন জোৱানে উতলা গৰম পানীলৈ দলিয়াই দিছিল বতাহত, আৰু তাৰ পাছত চাওক এই দৃশ্য। তৎক্ষণাত উতলা গৰম পানীখিনি পৰিণত হৈছিল বৰফলৈ। অতিমাত্ৰা শীতৰে প্ৰমাণ পোৱা গৈছে এই বিশেষ ভিডিঅ'ত। সৰ্বত্ৰে এতিয়া চৰ্চাত আৰু প্ৰচুৰ পৰিমাণে সামাজিক মাধ্যমত ভাইৰেল হৈছে এই বিশেষ ভিডিঅ'।